Hello everybody, নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ন উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া নেক্সট অকমান সময় আমি ইংলিছৰ অলপ শিকিম ঠিক আছে আৰু আজি ক্লাছটোত আমি শিকিম এটা খুব ইম্পৰ্টেণ্ট সেগমেন্ট হয় আমাৰ ঠিক আছে এক্সামৰ দ্যাট ইজ synonyms ঠিক আছে synonyms লগতে শিকিম আমি antonyms ঠিক আছে কেইটামান এটো এনেকুৱা এটা সেগমেন্ট যেটো আমাৰ obviously পঢ়ি শেষ নহয় ইউনিট নহয় না বাৰু খুব ইম্পৰ্টেন্ট সেগমেন্ট হয় as part of our vocabulary এটো আমাৰ সিলেবাসত আমাৰ obviously থাকিবই যদিও আমাৰ কোনো ধৰণৰ অফিচিয়েল সিলেবাস আমি অহা নাই তথাপিও আমি শিওৰ যে আমি synonym antonym আমাৰ থাকিবই নহয় জানো কাৰেক্ট সো এনেকুৱা কিছুমান ওয়াৰ্ড যিবিলাক সাধাৰণতে সিম্পল ওয়াৰ্ড যিবিলাক আমি অনবৰত কৈ ফু অনবৰত কিন্তু কেতিয়াবা যদি সোধা হয় যে what is the synonym of that particular word or antonym of that particular word তার আমি কেতিয়াবা কি হৈ যাও কোনো কোনো ক্ষেত্ৰত আমি কনফিউজ হৈ যাও ইনফ্যাক্ট ক্লাছত বহুতে কয় যে synonym antonymৰ কথা ঠিক আছে সো আজি ক্লাছটো টোটালি synonym আৰু antonym ওপৰতে আনিছো অলৰাইট সো জাস্ট দ্য ৰিকুৱেষ্ট এটো যে আমি উত্তৰ দিবলৈ চাম সকলোৱে যিমান পাৰো সোনকালে ঠিক আছে যিমান পাৰো সোনকালে অলপ উত্তৰবিলাক দিবলৈ চাম আৰু কি আৰু মানে কোনো কথা নাই কিবা দুই এটা এৰৰ হোৱা কিবা হোৱাটো স্বাভাৱিক কথা আমি জাস্ট টুগেদাৰ আমি শিকিম হে মাত্ৰ কাৰেক্ট সো অন দ্যাট নোট হিয়াৰ কামস দ্য ফাৰ্স্ট কোৱেশ্চন অফ দ্য ডে হিয়াৰ ইট ইজ choose the word that is opposite in meaning of the given word so opposite আমি পঞ্চাতে আমি কৰিব লাগিব কি antonym ঠিক আছে antonym কৰিব লাগে wordটো হল আমাৰ jealous wordটো আমি কি কৰিব লাগে ইয়াৰ আমি বিপৰীত শব্দটো ক'ব লাগে out of this four options কি আছে আমাৰ eager indifferent anxious আৰু annoyed jealous এটো jealous আৰু jealous আমাৰ যেটো আছে jealous ঠিক আছে যেটো jealous আছে আমাৰ যেটো আমি যে আমাৰ ইখাম্বিত ভাব ঠিক আছে jealous অলৰাইট এই jealous টো আৰু এই jealous টোৰ মাজত কিন্তু অলপ পাৰ্থক্য আছে ঠিক আছে obviously পাৰ্থক্য কিহত আছে in meaning হেতু jealous যেটো আমি ইখা হৈছো যে কাবা প্ৰতি অকমান জ্বলিছো অলপ ইখাম্বিত ভাব এটা আহিছে কাৰোবা লগৰে আছিলে ঠিক আছে কিন্তু কি হৈ গল মোৰ নহল তাৰ হল ঠিক আছে তাত আমি অকমান jealous ফিল কৰিছো jealousy ঠিক আছে মুতকে তাক দেখিবলৈ বেছি ভাল লাগিছে তাক দেখিবলৈ বেছি ভাল লাগিছে ইত্যাদি so that is jealous আৰু এই jealous টো মানে কি হ'ব there is something alright where you are having that energetic or উদ্যমী enthusiasm something you are doing with great enthusiasm that is jealous নহয় জানো তাৰ তাল আমি ক'ব লাগে কি antonym হে অৱশ্যে বিপৰীত অৰ্থ বুজা শব্দ অপচন কি আছে আমাৰ eager indifferent and anxious আৰু কি annoyed ঠিক আছে এইগিটা হল আমাৰ কি options jealous মকৰো কথাটো যত আমি কি হৈছে খুব উৎসাহী এটো হল আমাৰ jealous ঠিক আছে eager বুলি কোৱা লগে লগে যত আমি একেই হ'ব অকমান কি কথা যে অলপ আগ্ৰহী মানে কিবা এটা জানিবৰ কাৰণে ঠিক আছে that is eager indifferent that is different alright indifferent then annoyed যত আমি কি পাছো অকমান আমনি পাছো so obviously আউটৰটো কি হ'ব কোনোবাই কৈছা নেকি বাৰু অপচন সি বুলি anxious হোৱা ঠিক আছে যত আমি উৎকণ্ঠিত হৈ আছো ঠিক আছে অলপ উৎকণ্ঠিত হৈ গৈছো alright kind of worriness বা nervousness feel কৰিছো that is jealous or antonym কি হ'ব তেলে anxious বা যত আমি অলপ nervous feel কৰিছো and jealous উদ্যমী বা enthusiasm feel কৰিছো ঠিক আছে okay হৈছে কথাটো yes it is option C alright comes the next question to চাও next question আমি ক'ব লাগিব এটা synonym ক'ব লাগে wordটো হল resolute আমি অনবৰত খুদি থকা word নহয় জানো resolute correct so resolute wordটো আমি কি ক'ব লাগে synonym ক'ব লাগে options আমাৰ কি কি আছে bulky agreeable victorious আৰু strong এইগিটা হল আমাৰ কি ইয়াৰ অপচন হয় তাৰ ভিতৰত আমি ক'ব লাগে কোনটো বুজাছে কোনটো বাৰু যে resolute শব্দটো ঠিক আছে resolute yes resolute আমি কম নে আমাৰ অপচন কি কি আছে bulky agreeable victorious আৰু strong resolute বুলি ক'লে আমি অকমান বুজি পাছো he is তেওঁ কোনোবা illiterate হ'ব পাৰে আমি ক'ব পাৰো কোন পাৰ্টিকুলাৰ পাৰ্সনৰ ক্ষেত্ৰত কেনেকৈ ক'ব পাও he is তেওঁ কি হয় বুলি কৈছো illiterate হয় বুলি কৈছো ঠিক আছে তেওঁ অশিক্ষিত হয় but কিন্তু কেনেকুৱা resolute ঠিক আছে তেওঁ অশিক্ষিত but resolute গতিকে resolute টো আমি ইয়াৰ মিনিংটো আমি ধৰিব পাৰিছো না বাৰু যে অলপ দৃঢ় মনা মানে এনেকুৱা নহয় অকমানটা কিবা মানে এটো ক'লে ঢাল খাই যাব এফালে ঢাল খাই যাব ঠিক আছে
কোনোবা ফালে মানে কোনোবা সহজে কথাত মান্তি কৰাব পাৰিব এনেকুৱা নহয় দৃঢ় মনৰ দ্যাট ইজ হি ইজ ৰিজিলিটেড বাট ৰিজল্ট বুলি ক'লে বুজাইছে সো আমি ধৰিব পাইছো সামথিং ষ্ট্ৰং মানে ষ্ট্ৰং মাইন্ডেড হ'ব লাগিব ঠিক আছে ষ্ট্ৰং ইন টাৰ্মছ অফ ডিটাৰমিনেশ্যন কাৰেক্ট সো ৰিজল্ট হোৱাৰ লগে লগে বাল্কি বুজোৱা নাই এগ্ৰিয়েবল বা ভিক্টোৰিয়াছ যেটো আমি কৈছো বিজয়ী হোৱা বুলি ইয়েস কোনোবা আমি উত্তৰ দি আছো ৰিজল্ট বুলি ক'লে গলে কি হ'ব তালে সিনোনিম হে ক'ব লাগে আমি সমাৰ্থক শব্দ গতিকে অপচন ডি ষ্ট্ৰং হ'ব ইয়েস জিতেন্দ্ৰলে উত্তৰ দিছিলে ষ্ট্ৰং বুলি কাৰেক্ট আনসাৰ ইয়েস মোডি যে কৈছিলে আৰু কোনোবাই কৈছা চাগে অপচন ডি বুলি কাৰেক্ট আনসাৰ ঠিক আছে ইয়েস ওকে উত্তৰ অলপ অহা কম দেখিছো ইয়েস খুব কমে উত্তৰ দিছা কি হ'ব আৰু কথাটো আমি যিমান পাৰো আনসাৰটো দিবলৈ চাও নিজকে জাস্ট ইনভলভ কৰাও আমি এনেকুৱা নহয় যে আমি ক'লে উত্তৰটো শুদ্ধ হ'বই বা এনেকুৱা কোনো কথা নাই কাৰেক্ট হোৱাট উই ডুইং হিয়াৰ ইজ উইল জাস্ট গিভ এ ট্ৰাই and by doing so আমাৰ কিবা এটা নহয় কিবা end of the day ক্লাছ শেষ হোৱালৈকে আমাৰ কিবা এটা নহয় কিবা এটা আমি শিকিম নিশ্চয় বা জানিম কাৰেক্ট am I right yes so on that note up next question number 3 opposite word come word to hold subtle word to আমি কি ক'ব লাগে বিপৰীত শব্দ ক'ব লাগে বিপৰীত অৰ্থ বুজা শব্দ ক'ব লাগে out of this four crafty harsh faint আৰু slight subtle আমি শব্দটো শুনিছে যেন লাগিছে নে বাৰু সহজ খুব শুনি থকা শব্দ subtle ঠিক আছে subtle mindedness অলৰাইট subtlety কিবা এটা কাম কৰিছে with subtle mind ঠিক আছে subtle বুলি কোৱা লগে লগে কি হৈছে খুব সূক্ষ্ম ভাবে মানে ঠিক আছে খুব that is subtle so options আছে আমাৰ কি crafty harsh faint আৰু slight কি আছে আমাৰ harsh আছে crafty আছে আৰু কি আছে আমাৰ কি আছে faint আছে আৰু slight faint বুলি ক'লে আমি যেটো মূৰ্ছা যোৱা এনেকুৱা ধৰণৰ কথা বুজায় নহয় জানো slight বুলি ক'লে কি অকনমান কিবা এটা বুজাইছে crafty বুলি ক'লে again টেঙৰ বা চতুৰ বুজাইছে right so subtle something delicately alright সূক্ষ্মভাৱে হেৰি কৰা and harsh বুলি ক'লে কি হ'ব এন্টোনিম হে ক'ব লাগে so harsh বুলি ক'লে subtly আমি খুব সূক্ষ্মভাৱে অধ্যয়ন কৰিছো that is harsh বুলি ক'লে again something not totally opposite right যেটো কি হ'ব not smooth that is harsh correct so subtle antonym will be what harsh option b উত্তৰ দিছে আমাৰ কোনোৱে harsh শুদ্ধ উত্তৰ yes okay ইয়াৰ পাছৰটো চাও এতিয়া what have got এটা synonym ক'ব লাগে again আমি এটা সমাৰ্থক শব্দ কম word to dreary শব্দটোৰ আমি কি ক'ব লাগে সমাৰ্থক শব্দ ক'ব লাগে options কি আছে আমাৰ faith should be faith I believe faith dull superstitious আৰু active এইকেইটা হল আমাৰ কি options ঠিক আছে word to হল আমাৰ dreary বুলি কোৱা লগে লগে ইয়াৰ কি ক'ব লাগিব আমি কম ইয়াৰ synonym বা সমাৰ্থক শব্দ ঠিক আছে এইকেইটা options কমন আমি উত্তৰ দিবলৈ যত্ন কৰিম নেকি বাৰু yes প্ৰিয়তৰখিনি শুদ্ধ উত্তৰ দিছিল আগৰটো আমি এটো ক'বলৈ চাওঁচোন dreary শব্দটোৰ কি হৈছে আমি শব্দ কি ক'ব লাগে আমি সমাৰ্থক শব্দ ক'ব লাগে ৰাইট যেটো আমি কি কৈছো যেটো মানে আমাৰ যেটো নিৰখ মানে যত আমাৰ একেবাৰে ৰখ নাই ঠিক আছে that is dreary ঠিক আছে something extremely what boring or it's not that much interesting so dull right yes dreary বুলি কোৱা লাগে dull গতিকে আমাৰ কি হৈছে option b yes শুদ্ধ উত্তৰ answers are pouring this time yes প্ৰত্যেককে শুদ্ধ উত্তৰ দিছে dreary বুলি কোৱা লগে লগে তাৰ synonym কি হ'ব dull superstitious কি হৈছে যত আমি কিছুমান অন্ধবিশ্বাস কৰিছো মানে ঠিক আছে superstitious alright faith বিশ্বাস active যত আমি কি হৈ আছো সক্ৰিয় হৈ থকা বুজাব গতিকে কি হৈছে dreary synonym will be dull in fact প্ৰত্যেককে শুদ্ধ উত্তৰ দিছো very good okay up next আমাৰ কি আছে চাও আমি next আছে আমাৰ sinister এটা opposite word কম word to হল sinister opposite word ক'ব লাগে antonym options we got like propitious ominous baleful or forbidding no it's foreboding okay word to হল sinister বুলি ক'লে এনেকমান ধৰিব পাৰিছে না বা যেটো মানে বৰ মংগলময় নহয় ঠিক আছে that is sinister alright অলপ মানে something which is what to say evil omen কিছুমান দেখুৱা আছে মানে অলপ বেয়া সংকেত অখুয়া শক্তি কিছুমান দেখুৱা হৈছে that is sinister alright তাৰ তেল আমি কি ক'ব লাগিব antonym কম আমি এইকেইটা হল আমাৰ options আছে কি আছে আমাৰ propitious ominous baleful আৰু কি আছে আমাৰ foreboding আছে right yes গতিকে যেটো আমাৰ harmful হয় right হেতু হল কি আমাৰ sinister নহয় জানো আনতে ominous বুলি ক'লে আমাৰ কি বুজাইছে ominous বুলি ক'লেও again আমাৰ কি আছে যেটো আমাৰ কি নহয় আমাৰ কাৰণে favorable নহয় হেতে বুজাব নহয় জানো again foreboding baleful আৰু propitious এইকেইটা আছে আমাৰ option কোনটো হ'ব পাৰে বাৰু sinister কি opposite word antonym yes
বেলফুল বুলি ক'লে এগেইন আমাৰ মিনাচিং বা যেটো আমাৰ হাৰ্মফুল বুজায় ঠিক আছে আমাৰ যাৰ কাৰণে যেটো আমাৰ কাৰণে কি হয় মানে অলপ অপকাৰী বুজায় that is harmful alright then propitious আৰু forwarding দুটা আছে yes উত্তৰ so far আমি এজনে দেখিছো উত্তৰ yes আৰু কি ক'ব বিচাৰিম তাৰ কি হ'ব পাৰে forwarding বুলি কোৱাৰ লগে লগে again কি হৈছে a feeling of something what something bad alright it is propitious ঠিক আছে যেটো sinister বুলি ক'লে যেটো কৰো না অকন অহিয়া যেটো right evil things harmful things so propitious বুলি ক'লে something favorable to us so আমি antonym ক'ব লাগে so option A will be the right answer ঠিক আছে okay ঠিক আছে নে A will be the right answer of that word sinister কি হ'ব তালে antonym yes antonym is propitious up next again আমি এটা antonym কম word to হল incongruous word to কি ক'ব লাগে আমাৰ আমি antonym ক'ব লাগে word আছে কি unharmonious jarring fettered and appropriate incongruous word to আমি কি কম opposite word বা বিপৰীত অৰ্থ বুজোৱা শব্দ ক'ব লাগে এই চাৰিটাৰ ভিতৰত কমন কোনটো হ'ব পাৰে বাৰু yes incongruous আমি বুজি পাছনে বাৰু yes opposite to what is auspicious প্ৰিয়দৰ্শিনী yes that is the right answer okay next আমি এটো কম এতিয়া যেটো আছে আমাৰ অপচন কি আছে আমাৰ incongruous বুলি কোৱা লগে লগে কি হৈছে যেটো আমাৰ কি আছে বাৰু অনুপযুক্ত নহয় জানো যেটো আমাৰ বিসংগতিৰে ভৰা that is incongruous কোৱা হয় নহয় জানো তাকে আমি unharmonious something not harmony alright গতিকে থাকিলে আমাৰ কি jarring fettered and appropriate এই গিৰা ভিতৰত কোনটো হ'ব পাৰে যেতেন কোনটো কৈছে অপচন A okay anyone else কোনে কলা পুষ্প অপচন D কৈছো okay কথাটো চাই লওঁ আমি jarring বুলি কোৱা লগে লগে কি হৈছে এনেকুৱা এটা কি হৈছে sudden unpleasant sensation যেটো কোৱা হয় jarring বুলি ঠিক আছে jarring okay কি কৈ আছা অপচন D কৈছো নাজমুল কোনটো কৈছে আগৰটো না এটো কৈছে অপচন A কৈ আছো okay incongruous বুলি কোৱা লগে লগে কি হ'ব ইয়াৰ আমি opposite word টো ক'ব লাগে ঠিক আছে incongruous কি ক'ব লাগিব opposite টো হে ক'ব লাগে গতিকে এটো হ'বনে obviously এটো আমাৰ নাই হোৱা থাকিলে আমাৰ কি A B C D তিনটা আছে আমাৰ গতিকে কি বুজাছে incongruous যেটো আমাৰ not fitting বা suitable হয় নহয় জানো in a situation গতিকে তাৰ কি হ'ব opposite word টো কি হ'ব অপচন D appropriate ঠিক আছে উনি থকা word এইবিলাক আমাৰ নহয় জানো incongruous antonym will be what appropriate ঠিক আছে fettered jarring মই কৰো না sudden যেটো unpleasant sensation হেতু কোৱা হয় jarring বুলি বা কি হৈছে fettered বুলি কোৱা লগে লগে restrain বা আমি কি হৈ থকা নিকবাত কিবা এটা পাৰ্টিকুলাৰ বস্তু এটা কিবা এটা লগত আমি কি হৈ থকা কনফাইন মানে আবদ্ধ হৈ থকা বুজায় ঠিক আছে সো fettered jarring unharmonious এটাও নহয় অপচন D is the right answer ঠিক আছে okay incongruous or antonym will be appropriate so another question to sound so for গৈছে next to sound আমি it is fatigue alright again আমি opposite word কম word to হল fatigue option আছে আমাৰ কি strength control weakness then threat এইকিটা আছে fatigue বুলি ক'লে আমি বুজি পাছো right কি বুজাছে বা যেটো আমাৰ something আমাৰ কি হৈছে একদম ক্লান্ত যেটো আমাৰ tiredness boredom হেতু বুজোৱা আছে fatigue বুলি ক'লে right so options আমাৰ কি কি আছে strength আছে control weakness and threat আমি ক'ব লাগে opposite word বা বিপৰীত শব্দ correct yes post point কি ক'লা option A okay any more guesses প্ৰিয়দৰ্শিনী going with option A okay all right fatigue কৈছো আমাৰ opposite word কৈছো আমি strength কৈ আছো control বুলি ক'লে আমি যেটো কোনবা এটা বিষয় ওপৰত আমাৰ কি আছে control থকা আয়ত্ত থকা হেতু বুজোৱা আছে threat বুলি কোৱা লগে লগে কিবা এটা শক্তিয়নি দিয়া ঠিক আছে কবাত আমি কি হছো মানে অলপ চ্যালেঞ্জেবল এটা সিচুৱেচন হয় উইকনেস বুলি ক'লে দুৰ্বলতা control yes so strength থাকিলে আমা okay so প্ৰিয়দৰ্শিনী কৈছে আৰু বহুতে কৈ আছে আমি কোনে কোনে আছে মোদিয়ে কৈ আছে অপচন D বুলি ইটস নট অপচন D ঠিক আছে fatigue হয় যেটো আমাৰ কি আছে ক্লান্ত হোৱা tiredness হতা opposite word কম গতিকে আমাৰ strength yes option A is the right answer strength হ'ব কি মানে কি যত আমাৰ মনোবল বা যথেষ্ট বল শক্তি ভৰা হৈ আছে strength that is so fatigue antonym will be what strength only ঠিক আছে আৰু কোনবা কোন কৈছিলা উত্তৰ পুষ্পই কৈছিলা strength বুলি correct answer ঠিক আছে option A will be the right answer yes again আমি 8 নম্বৰত
এটা অপজিট ৱৰ্ড কম এইটো আমি শুনি থকা একেবাৰে শুনি থকা শব্দ হ'ল কি ৰিচিভ ৰিচিভ শব্দটো আমি কি ক'ব লাগে অপজিট ৱৰ্ড ক'ব লাগে অপচনছ আমাৰ কি আছে obtain give follow আৰু abandon come on এইটো উত্তৰ দিবলৈ চাওঁ কোৱেশ্চন নাম্বাৰটো হ'ল 8 ৱৰ্ডটো হৈছে ৰিচিভ অনবৰতে আমি কৈ থাকো ৰিচিভ কৰা ফোনৰ কথা বা আদি কৰি এই ৱৰ্ডটো daily use words বিলাকৰ ভিতৰত এটো এটা হয় this is one of that words that we use every day or in our day to day life now আমি কি ক'ব লাগে ইয়াৰ কি ক'ব লাগিব আমি অপজিট ৱৰ্ড বুজা এন্টোনিমটো ক'ব লাগে ঠিক আছে obtain কৰা বুলি ক'লে কিবা এটা আয়ত্ত কৰা বা পোৱা বুজাব ঠিক আছে ৰিচিভ কৰা বুলি ক'লে কি বুজিছো আমি বস্তু এটা দিছো ৰিচিভ কৰিবা এফালৰ পৰা বস্তু এটা পঠাইছো তুমি এফালে ৰিচিভ কৰিবলৈ থাকিবা বুলি কৈছো কি ক'ব ল'ব লাগিব লোৱা ৰাইট লবৰ কাৰণে থাকা ৰিচিভ কৰা কাৰেক্ট গতিকে ইয়াৰ এন্টোনিম বুজাবলৈ হলে কি হ'ব লাগিব obtain হোৱা যেটো আমি লোৱা বুজাছ obtain কৰা হেতু বুজোৱা নাই বুজাছে নেকি বা ফলো কৰিছো যেটো কাবাক অনুসৰণ কৰিছে abandon কৰিছো যেটো আমি পৰিত্যক্ত বা এৰি থৈ যোৱা গতিকে কি হ'ব ৰিচিভ লোৱা give দিয়া yes correct option b is the right answer in fact আমি বহুতে শুদ্ধ উত্তৰ দিছো it is what antonym will be what give only yes frequently use word হয় আমাৰ but এনেকুৱাই হ'ব কেতিয়াবা আমাৰ কি হয় simple কিছুমান word দি দিব but again it will I mean obviously make us confusing এনেকুৱা কিছুমান word দিব গতিকে আমি ডিসকাস কৰি থলে কোনো কথা নাই নেক্সট চাও আমি synonym ক'ব লাগিব wordটো হ'ল ponderous শব্দটোৰ আমি সমাৰ্থক শব্দ ক'ব লাগে অপচনছ আমাৰ কি আছে unruly wondrous bluff and heavy ponderous wordটো আমি নিশ্চয় শুনিছো yes so কি হ'ব লাগিব তেলে unruly হয় wondrous হয় নে bluff হয় নে heavy হয় ঠিক আছে bluff কৰা আমি গম পাইছো কাবাক আমি যদি কিবা ধোকা কৈ দিয়া এনেকুৱা ধৰণৰ word বুজা bluff কৰা লাগলে bluffing কৰা ঠিক আছে heavy গধুৰ হৈছে wondrous and unruly এইকিটা হল আমাৰ অপচনছ সো কোনটো হ'ব পাৰে বাৰু ইয়াৰ কোনটো ponderous wordটোৰ কি হৈছে আমি সমাৰ্থক শব্দ ক'ব লাগে ঠিক আছে unruly বুলি ক'লে কি হৈছে যত আমি কি কোনে ৰুলছ বিলাক কিবা আমি কি কোনে ফলো কৰা নাই মানে সিজ অবাধ্য হৈছো মানে হেতু হ'ব কি unruly কৰা বুলি ক'লে wondrous obviously something which is what it is something that is amazing right wondrous that is গতিকে কোৱা আছে আচৰিত মানে amazing thing correct so bluff বুলি ক'লে কোন না কিবা ধোকা কৰি দিয়া কিবা কাৰবাক ট্ৰিক কৰি ডিসিভ কৰা বুজাব so ponderous বুলি ক'লে actually কি বুজায় অলপ গধুৰ কিবা এটা বুজায় right so obviously আমাৰ আছে অপচন ডি ponderous আমি ক'ব লাগিছিল কি synonym হে গতিকে কি আছে heavy yes উত্তৰ দিছো it's not b ঠিক আছে হুসেন আলী b নহয় বিটো wondrous বুলি ক'লে something কি বুজাব আমাৰ amazing মানে বৰ ধুনিয়া মানে আচৰিত মানে ঠিক আছে চমৎকাৰী বৰ একদম বহুত ধুনিয়া amazing এনেকুৱা এটা বুজাব কি wondrous বুলি ক'লে আৰু ponderous বুলি ক'লে গধুৰ কিবা এনেকুৱা ধৰণৰ মেটেৰিয়েলছ বুজোৱা হয় ponderous সো কি হ'ব heavy will be the right answer ঠিক আছে yes okay yes প্ৰিয়দৰ্শিনীয়ে কৈছা কি বুলি কমন কোৱেশ্চন আহি থাকে বুলি কৈছে কাৰেক্ট ইন ফ্যাক্ট I must say one thing যে আমি যিখিনি কোৱেশ্চন আজি লৈছো এইবিলাক কিছুমান পৰীক্ষাত আগতে আহি থকা গোটেই ওয়াৰ্ডছ বিলাক আমি আগতে অহা প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন questioner পৰা question paper পৰা লোৱা হৈছে ঠিক আছে okay on that note let us see what is we have got in question number 10 10 নম্বৰ আমি আছে কি এটা again synonym কম wordটো হল ridicule অনবৰত ব্যৱহাৰ কৰি থকা অন্যতম এটা word হল ridicule alright আমি যে কম ridiculous well this is ridiculous sounds ridiculous so ridiculous wordটো আমি ক'ব লাগে কি synonym options আছে আমাৰ কি pathology resolute derision or derivation these are the options চাৰিটা options আছে কোনটো হয় বাৰু কাম অন উত্তৰ দিবলৈ চাওঁচোন ridicule মই ক'ললে কথাটো আমি অনবৰত ইউজ কৰি থকা word হয় কাৰেক্ট যত আমি কি কৈছো কাবাক অলপ ফান কৰি অলপ মানে হেও জ্ঞান কৰি কথাটো কৈছো yes that is ridicule options কি আছে আমাৰ derision resolute অকমান আগত আমি কৈছিলো he was illiterate but resolute বুলি ক'লে দৃঢ় মন strong যত determination আছে will power আছে that is resolute গতিকে ridicule ইয়া কি হ'ব নোৱাৰে synonym হ'ব নোৱাৰে it cannot be straight away আমাৰ option b eliminate হৈছে আসলে কি pathology derision and derivation বুলি ক'লে কিবা কি গল it is coming from the word derive right derive ইয়াৰ পৰা আহিছে derivation so derive পৰা মানে কিবা এটা আয়ত্ত কৰি লোৱা কিবা এটা লোৱা হয় ঠিক আছে গতিকে কি হ'ব derive কৰা হ'ব then থাকিলে pathology it's a part of medical science or at pathology all right yes again we got what option c derision so ridicule কি হ'ব তাহলে আমাৰ option derision option c is the right answer in fact বহুতে কৈছো ঠিক আছে okay
Okay, paid class কথা কিবা এটা কৈছা কোনোবাই I'm really sorry about that. I don't know what is happening. Some technical glitch maybe. কিবা এটা হৈ গৈছে বুলি কৈছে. But we'll discuss those things in our paid class. আমি paid classত এইখিনি কথা পাতিম ঠিক আছে আৰু কথা পতালৈকে আমি নিশ্চয় আমাৰ প্ৰবলেম সলভ হৈ যাব ওকে ফ্ৰেন্ড আমি এটা ইয়াত ফলো আমি ক্লাছত ফোকাস কৰো উত্তৰ দিবলৈ যত্ন কৰা কাম অন আমি এটা ৰিডিকুলো আমি বুজি পালো কি হ'ব এটা সিনোনিম কি হ'ব ডেৰিয়েশন ওকে Up next, again, আমি এটা synonym কম word to হল anxious. অকমান আগত আমি এই word টো পাইছিলো কৰবাত নহয় জানো antonym হিচাপে correct very first question যেটো আসলে আমাৰ তাত আমি পাইছিলো anxious নহয় জানো jealous anxious now anxious শব্দটো আমি কি ক'ব লাগে সমাৰ্থক শব্দ ক'ব লাগে অপচনছ আছে আমাৰ কি collected apprehensive accept আৰু flawless common এই প্ৰশ্নৰ উত্তৰ দিবলৈ যত্ন কৰছোন আমি yes Okay, you can say so, Priyadarshini, good example you are giving. Yes. Eto uttor dibole ami saosun anxious jeto ami koi thakona I am quite anxious, you know. Bahut mane utkonthita hoi asu mane bahut eagerly kiba eta karone hoi koi asu right that is anxious right so collected apprehensive ami kobo lage synonym so apprehensive except of flawless flawless boli kole ami buji pasu na suppose the girl speaks English flawlessly bole swali joniye ইংৰাজী কয় কেনেকৈ কয় flawlessly বুলি ক'লে তালে কি হ'ব মানে অকনো তাত কি নাই প্ৰবলেম নাই মানে নিখুত ভাবে ছোৱালীজনী ইংৰাজী কেনেকৈ কয় একদম নিখুত ভাবে একদম ডিস্টিংক্টলি কয় যত কিছু ইকুৱেল ফ্লুৱেন্সি যত কি আছে ইকুৱেল প্ৰনাউন্সিয়েচন প্ৰবলেম একেবাৰে নাই মানে প্ৰনাউন্সিয়েচন আপ টু দা মাৰ্ক সব কি কৰে বুলি কৈছো দ্যাট ইজ flawlessly মানে অকনো কোট একো কি নাই ল্যাপস নাই ঠিক আছে সো দ্যাট ইট ক্যানট বি what it's what answer right area লগত কি নহয় applicable নহয় accept কৰা বুলি ক'লে obviously আমি গম পাইছো গ্ৰহণ কৰা collected সংগ্ৰহ কৰা anxious synonym ক'ব লাগে so apprehensive একেটা কথা বুজাব যত আমি অকমান উৎকণ্ঠিত হৈ আছো worried হৈ আছো কিবা এটা পাব কাৰণে so option B is the right answer yes in fact আমি বহুতে কৈছো so option B is the right answer yes Najmul Hussain you got a question কি বুলি সুধিছা তুমি আমি দেখতে পাই না কি স্যার নাজমুল হোসেনে কৈছা যে পেইড ক্লাছৰ কথা কৈছা পেইড ক্লাছ আমাৰ হৈ আছে তুমি নিশ্চয় আছা নেকি বাৰু তাত আছা যদি মোস্ট ওয়েলকাম আৰু अगेन যদি নাই তেতিয়াও মোস্ট ওয়েলকাম আমাৰ জয়েন হোৱা লগতে ক্লাছটো আমি কৰিব পাৰিম yes আমাৰ সকলো সাবজেক্টৰ হৈ আছে ওকে ইয়া সো ইটস কারেক্ট আনসার anxious আমাৰ কি হৈছে তেলে apprehensive again একেটা সেম মিনিং এ বুজাব যত আমি কি হৈছে অলপ উৎকণ্ঠিত হৈ আছো worried হৈ থকা বুজাব ঠিক আছে ওকে Next আমি again এটা সমাৰ্থক শব্দ কম word to whimsical word to again আমি বহুত শুনি থকা শব্দ পৰীক্ষাত আহি থকা শব্দ ইয়াৰ অপচনছ কি আছে weak respectful humiliated or funny কোনটো হ'ব পাৰে বাৰু ইয়াৰ কি সমাৰ্থক শব্দ কমন উত্তৰটো আমি অকমানকে দিবলৈ চাম মিনিংটো কৈ নিদু মিনিংটো কৈ দিলে উত্তৰটো আমাৰ ওলাই যাব অকমান আমি যত্ন কৰো anyway I'll get into that yep come on whimsical word to আমি কি ক'ব লাগে synonym ক'ব লাগে ঠিক আছে something very fanciful very funny এতে বুজাব ঠিক আছে playful বুজায় কি বুজায় playful বুজাব ঠিক আছে কিটোৱে whimsical word টোৱে ঠিক আছে or we can say something what to say অকমান মানে হাঁহি উঠা ধৰণৰ ঠিক আছে খুহুদিয়া টাইপ বুজায় সো weak বুলি ক'লে কি হৈছে দুৰ্বলতা বুজাব respectful বুলি ক'লে সন্মান সহকাৰে with all respect with due respect alright humiliate কৰিছো কাবাক হেও জ্ঞান কৰিবলৈ যত্ন কৰিছো কৰো বুলি কৈছো মানে humiliate কৰিছো underestimate কৰিছো that is humiliate কৰা right obviously whimsical হলে কি হ'ব উত্তৰ আমাৰ কোনোবাই দি আছে very fast কোনোবাই উত্তৰ দি আছে অনামিকা ঘোষে দিছে পোষ্ট পয় দিছে আৰু কোনোবাই দিছিল নেকি অপচন ডি বুলি ডি ইজ দা ৰাইট আনসাৰ whimsical ইয়াৰ কি হ'ব synonym বা সমাৰ্থক শব্দ হ'ব কি তেতিয়াহলে funny ওকে মনত থাকিব কথাটো আমাৰ as I said গোটেইবিলাক আমাৰ আগৰ পৰীক্ষাত বেলেগ পৰীক্ষাত অহা কোৱেশ্চন হয় এইবিলাক সো 2026 এটাও কি হ'ব বহুত কিবা কিন্তু আহিব না ইংলিশ বুলি ক'লে ইংলিশই গ্ৰামাৰ বুলি ক'লে সেই গ্ৰামাৰ খিনি হ'ব synonym antonym আৰু সেই তেনেকুৱা কিছুমান ওয়াৰ্ডৰ পৰা কিছুমান দিব ঠিক আছে গতিকে প্ৰেক্টিছটো আমি চলাই গৈ থাকো obviously আমি ইয়াৰ সুফল নিশ্চয় পাম কাৰেক্ট on that note আমি এতিয়া চাও নেক্সট কোৱেশ্চন টো humiliate টো নহয় কোনোবা উত্তৰ দি আছিল humiliate নহয় ঠিক আছে humiliate কোৱা মানে কাবাক হেও জ্ঞান কৰাহে বুজাব এটো whimsical কথাটো কমেডি অৰ্থ বুজাছে ফানি অৰ্থ বা ধেমালি অৰ্থ বুজাছে ঠিক আছে হবনে বাৰু নেক্সট আমি এতিয়া
ওকে अगेन আমি এটা সমাৰ্থক শব্দ কম ওয়ার্ডটো হল vigorous vigorous শব্দটো আমি अगेन আমি খুব কৈ থকা শব্দ নহয় strenuous delicate torpid or guarded এইকেইটা হল আমাৰ অপশনস ওয়ার্ডটো হল আমাৰ vigorous কম অন উত্তৰটো আমি দিবলৈ চাওঁচোন কি হ'ব পাৰে বাৰু আমাৰ কি হ'ব torpid বুলি কোৱা লাগে something inactive sluggish বুজা ঠিক আছে inactive বুজোৱা হয় যেটো আমাক কি হৈছে সক্ৰিয় হৈ থকা নাই মানে that is torpid all right guarded কি থকা কি হল স্কোৰ দি থকা আমি বুজি পাছো সুৰক্ষা দি থকা that is guarded delicate আমি বুজি পাছো খুব খুব সুন্দৰভাৱে মানে ঠিক আছে delicately yes that is delicate then it's strenuous গতিকে কি হ'ব পাৰে অপচন কি কলা বি কৈছে delicate বুলি কৈছে vigorous delicate okay vigorously delicately okay আৰু কোনোবাই কলা torpid torpid means something inactive mode all right that cannot be the answer again আৰু অনামিকা কি কলা অপচন ডি কৈছে নে ডি আগৰটো কৈছে ওকে yes এটো উত্তৰটো দিবলৈ চাওঁচোন আমি কি বুজাব পাৰো কি ওয়ার্ডটো vigorous word বুলি কলা vigorous বুলি কলা আমি ধৰিব পাৰিছো আমি কৈ থকা ওয়ার্ড নহয় জানো যে যত আমাক কি হৈছে বহুত বেছি কি লাগে required lot of energy নহয় জানো energy বা যত আমাক কি লাগিছে high enthusiasm লাগিছে সাংঘাতিক ধৰণে মানে ঠিক আছে that is great effort লাগে ঠিক আছে it requires what great effort that is vigorously ঠিক আছে সাংঘাতিক ভাবে মানে that is গতিকে কি হ'ব ইয়াৰ obviously অপচন কি হ'ব তাহলে আমি সিনোনিম ক'ব লাগে অপচন এ strenuous দুইটা ওয়ার্ডে একে বুজাছে মানে সাংঘাতিক এফৰ্ট লাগে যত এনেকুৱা এটা কথা বুজাছে vigorously সাংঘাতিক ভাবে মানে ঠিক আছে সো অপচন এ ইজ দা রাইট আনসার delicately মই কোন খুব সুন্দৰ সুস্বাদু ভাবে delicately বুজাছে হেতু अगेन ইয়াৰ লগত কি হয় না সিনোনিমাস হোৱা নাই torpid মই কোন এনেকুৱা এটা স্টেজ যত আমাৰ কি হৈছে inactive mood and guarded বুলি কলে সুৰক্ষা দি থকা বা সুৰক্ষিত হৈ ৰখা হেতু বুজাছে ঠিক আছে okay no problem it's okay fair enough option A is the right answer বহুত বিশেষ হেই কৰিব নালাগে আৰু আমাক কি আৰু এটা দুটা ভুল হলে স্বাভাৱিক কথা নহয় জানো opposite word to come word to হল আমাৰ stable come on অনবৰত শুনি থকা word again আমাক কি হয় কৈ থকা word stable এই word টো আমি কি কৰিব লাগে এতিয়া আমি বিপৰীত অৰ্থ বুজোৱা শব্দটো ক'ব লাগে we got options like this steady shaky stout or safe these are the options এই চাৰিটা options ভিতৰত আমি ক'ব লাগে stable শব্দটোৰ opposite word বা antonym কোনটো হয় okay all right দেখা পাইছো উত্তৰ প্ৰিয়দৰ্শিনী okay yes so far আমাৰ উত্তৰ গৈ আছে আমাৰ option b লৈ let's see any more guesses আৰু কোনবা কিবা কম stable steady বুলি কলে যত আমাৰ কি আছে একদম steady আৰু যত আমাৰ এটা সুস্থিৰ এটা পৰিবেশ আছে ঠিক আছে যত আমি সুস্থিৰে আছো মানে বৰ বেছি ইফালে ইফালে হোৱা নাই আৰু ঠিক আছে that is steady all right that is steady then safe আমি বুজি পাছো থাকিলে আমাৰ shaky and stout yes stout and shaky is what we got all right stout বুলি কোৱা লগে লগে কি হৈছে যত আমাৰ strong বা bulky ঠিক আছে strong বুজাব বা কি বুজায় আমাৰ bulky বুজায় নহয় জানো ঠিক আছে or strong and obviously it will be what completely different than what the word stable stable বুলি কোৱা লগে লগে যত আমাৰ কি স্থিৰতা বুজাছে then again আমাৰ কি বুজাছে shaky বুলি কোৱা লগে লগে obviously যত আমি loss হয় all right unstable বুজাছো insecure বুজাছো গতিকে antonym will be what option b is the right answer বহুতে শুদ্ধ উত্তৰ দিছো b okay শুদ্ধ উত্তৰ stable shaky now again opposite word come antonym come word to hol interfere word to আমি কি ক'ব লাগে opposite word বা antonym ক'ব লাগে intercede advance hamper jam এগিলা ভিতৰত কোনটো হ'ব পাৰে come on উত্তৰটো দিবলৈ আমি চাওঁ এটো word to হল কি আমাৰ interfere কৰা আমি যে কম বৰ কিবা এটা ক্ষেত্ৰত আমি interfere কৰা বুলি ক'লে নহয় জানো গতিকে কি হ'ব তেলে তাৰ মানে কি opposite word টোহে ক'ব লাগে আমাৰ ঠিক আছে intercede বুলি কোৱা লগে লগে কি হৈছে কিবা ক্ষেত্ৰত আমি কাবাক interfere কৰিছো একেটাই বুজাছে কাবাক ক্ষেত্ৰত আমি interfere কৰা বুজাছে intercede বুলি ক'লে ঠিক আছে কিন্তু কৰিছো কাৰ হয় on behalf of what someone all right on behalf of someone কাবাৰ হৈ পেলাই যদি আমি কাবাক intercede বা হে কৰিছো that is intercede বুজাব ঠিক আছে so interfere আমি just word to চাই লওঁ suppose যেটো আমি কৈছো অপচন এ বুলি অনামিকা so intercede বুলি ক'লে again আমাক কি বুজাছে intercede বুলি কোৱা লগে লগে কি হৈছে আমি কাৰোবাক
intervene কৰিছো কাৰবাক কিবা এটা intervene কৰিছো but on behalf of someone ঠিক আছে that is intercede advance কৰা hamper কৰা jam বুলি ক'লে obviously আমি বুজি পাছো যত আমাৰ কি হৈছে jam হৈছে ঠিক আছে যত আমাৰ অলপ ভিৰ হৈছে hamper কৰা বুলি ক'লে কিবা এটা অসুবিধা সৃষ্টি কৰিছো then advance কৰা বুলি কৈছো কোনটো হ'ব পাৰে বাৰু কি word টো হল আমাৰ কি word টো হল আমাৰ interfere বুলি ক'লে কিবা কি হৈছে কবাৰ আমি বাধা সৃষ্টি কৰিছো ঠিক আছে কবাৰ আমি ব্যাঘাত জন্মাছো ইন্টাৰফেয়াৰ কৰিছো সো এডভান্স বুলি ক'লে কি হৈছে আমি অগ্ৰগতি মানে খেৰ পুৰা সুন্দৰকে কি আগবাঢ়ি গৈ আছো দ্যাট ইজ এটা মানে এটা লেছত বা এটা স্পিডত বা যি নহক আমি কি হৈছে অগ্ৰসৰ হোৱা বুজাছে কি এডভান্স ৱৰ্ডটোৱে সো ইন্টাৰফেয়াৰ ইয়াৰ কি হ'ব তেলে এন্টোনিম হ'ব কি এডভান্স অনলি অপচন বি yes পোষ্ট পয় কৈছে অপচন বি বুলি বি ইজ দা ৰাইট আনসাৰ ঠিক আছে ওকে বাকি আমি বুজিবলৈ হ্যাম্পাৰ কৰা বুলি ক'লে কি কাৰবাৰ কিবা ক্ষেত্ৰত বাধা সৃষ্টি কৰা দ্যাট ইজ হ্যাম্পাৰ কাৰেক্ট ওকে ইয়া পাছৰ কোৱেশ্চনটো চাও আগেন আমি সিনোনিম কম এটো প্ৰশ্নত আছে আমাৰ ফেৰোচিয়াস ৱৰ্ডটো আমি কি ক'ব লাগে সমাৰ্থক শব্দ ক'ব লাগে অপচনছ আমাৰ কি আছে চাও আমি ফ্ৰাইটফুল মাইন্ড কনসাইন্সিয়াস এন্ড টেম কমন মাইল্ড ফ্ৰাইটফুল কনসাইন্সিয়াস এন্ড টেম এইকেইটা হল আমাৰ অপচন ৱৰ্ডটো হল আমাৰ ফেৰোচিয়াস ওকে ধীৰাজ বহুত দে মই দেখা পাইছো ধীৰাজ ওকে উত্তৰ কি দিছা অপচন সি কনসাইন্সিয়াস ওকে ফেৰোচিয়াস আমি বুজি পাছো জন্তুৰ ক্ষেত্ৰত আমি ক'ব পাৰো ৰাইট so ferocious animals some ferocious animals like what lion obviously tiger yep wild buffalo deer these are all what ferocious animal correct so ferocious word to ami ki kom etia synonym kom we got like frightful mild conscientious and tame bili gol ami buji pasu jito ama puhonia no jano ghorosia that is tame animal yep থাকিলে আমাৰ তিনটা গতিকে এটো আমাৰ obviously ইয়াৰ লগত কি হোৱা নাই আমি ক'ব লাগে কি synonym হে গতিকে applicable হোৱা নাই obviously এটো কি হৈছে something opposite হে হৈছে okay প্ৰিয়দৰ্শিনী কি কৈছে অপচন সি any more guesses here আৰু কোনবা কমা নেকি conscientious বুলি ক'লে কি হৈছে আমি যত অলপ আমি কি বুজাছো ইয়াত কেয়াৰফুল হৈছো মানে ঠিক আছে and obviously it is not related to ferocious ইয়াৰ লগত কি হোৱা নাই ৰিলেটেড হোৱা নাই ঠিক আছে অপচন সি তো আমাৰ কি হৈছে again আমাৰ কি হৈছে ভুল হৈছে ওকে সি নহয় অনামিকা ইট ইজ নট সি কনসেনসিয়াস বুলি ক'লে আমাৰ কি বুজাছে মই কোনৰ কথাটো অকমান আমাৰ কি হৈছে অলপ কেয়াৰফুল হোৱা বুজাছে ঠিক আছে again এটো কি নহয় আমাৰ ইয়াৰ লগত এপ্লিকেবল হোৱা নাই ঠিক আছে যত আমি থৰো হৈছো ঠিক আছে বা কেয়াৰফুল হৈছো so that is not applicable so mild বুলি ক'লে যেটো আমাৰ এটা মৃদু বুজাছে ঠিক আছে মৃদু এটা mild fever suppose so কি হৈছে বহুত হেভি কিবা এটা হোৱা নাই just a mild fever then again এটো applicable নহয় ferocious ভয়ানক right as I said animals খিনি কথা কৈছিল অলপ ভয়ানক জন্তু মানে ferocious ঠিক আছে tiger is a ferocious animal so frightful ভয় লগা so option a is the right answer অনামিকা কৈছে পোষ্ট পয় কৈছে option a একদম শুদ্ধ উত্তৰ yes more the correct answer option a yes okay yes কোনোবা c কৈছিলা c is not the right answer I hope কথাটো আমি গম পাইছো up next again আমি এটা synonym কম word to হল habitat common একদম শুনি থকা word এটো এটা habitat options আমাৰ কি আছে motion cloth bent niche common yes brutal হলে খঙাল একেটা কথা বুজাব synonym হয় yes প্ৰিয়দৰ্শিনী আমি এটো ক'ব লাগে habitat শব্দটোৰ আমি কোৱা synonym কোনটো হ'ব পাৰে অপচন আমাৰ কি আছে motion cloth and bent niche these are the four options আমি পাইছো word to হল habitat বুলি ক'লে বুজি পাছ না আমি কিনো obviously habitat এই wordটোৰ লগত আমি এটো word আমি মিক্স আপ কৰি নিদু আকৌ this is habit এটো হল আমাৰ অভ্যাস ঠিক আছে মই বলে কথা কওঁতে অকমান বলে লাগি হয় that is অভ্যাস all right that is habit but it is habitat so totally two different word yes motion মানে গতি কৰি থকা ধীৰাজ কি হ'ব গতি কৰি থকা বুজাব ঠিক আছে গতিকে কি নহব ইয়াৰ লগত কি হোৱা নাই synonymous হোৱা নাই ঠিক আছে habitat বুলি ক'লে আমাৰ কি হ'ব বাসস্থান বুজায় মানে ঠিক আছে যত আমি কি কৰিছো কিবা কোনবা জীৱ জন্তু বা লিভিং অৰ্গানিজম থকা জেগাডখ কোৱা হয় habitat বুলি ঠিক আছে গতিকে কি যেনেকে সাপোজ আমাৰ লায়নৰ habitat it was den আমি ক'ব পাৰো ঠিক আছে গুহা কথা কৈছো জনিবা কেভ কৈছো জনিবা ঠিক আছে গতিকে কি ক্লোথ কাপড়ৰ কথা কোৱা নাই ব্যান্ড বুলি ক'লে যত আমি অকমান বেকা হৈ গৈছো yes option d is the right answer কোনবা কৈছো niche হেতাটো কি হৈছে
মানে একেটা অৰ্থ বুজাইছে যে বাসস্থান য'ত মানে কি হৈছে সকলোফালে ওচৰে পাজৰে সুবিধা আছে ফুড ৱাটাৰ ইত্যাদি পৰা আদি কৰি ঠিক আছে হ্যাবিটেট ইট synonym will be what niche option D yes শুদ্ধ উত্তৰ দিছা D is the right answer up next 18 নম্বৰৰ এপা আমি কম অপজিট ৱৰ্ড কম ৱৰ্ডটো হ'ল ডেলিভাৰেট আমি যে কৈ থকা ৱৰ্ড অন্যতম এটা ৱৰ্ড আমি কৈ থাকো ডেলিভাৰেটলি কৰো বুলি কৰিছে ডেলিভাৰেট অলৰাইট সো ইয়াৰ আমি কি কম এন্টোনিম কম ৱৰ্ড কি কি আছে আমাৰ options আছে thoughtful illiterate spontaneous or careful which could be the one yes deliberate come on উত্তৰ আমি দিবলৈ চাওঁচোন question number হ'ল 18 yes deliberately alright য'ত আমি কি কৈছো অকনমান আমাৰ কি হৈছে careful thought careful planning ইয়াৰ আমাৰ কি হৈছে ইনভলভ হৈ আছে ঠিক আছে that is deliberate alright ধীৰাজ কি কলা carefully কৈছো বুলি কলা আনো আমি য'ত কল না য'ত আমাৰ সাৱধান মানে অলপ সাৱধানেৰে কামটো কৰিছো ঠিক আছে careful thought careful planning গোটেইবিলা ইনভলভ হৈ আছে that is deliberate alright so deliberate আৰু careful কি হৈ যাব আমাৰ synonym হ'ব আমি ক'ব লাগিব কি antonym ঠিক আছে so ধীৰাজ this is not the right answer we got another 3 thoughtful illiterate আৰু spontaneous কোনটো হ'ব পাৰে বাৰু yes আমি বহুতে শুদ্ধ উত্তৰ দি আছো spontaneous option C is the right answer illiterate বুলি ক'লে আমাৰ কোনটো বুজাব য'ত আমাৰ কি নহয় অশিক্ষিত মানে নিৰক্ষৰ হেতু বুজাব নহয় জানো thoughtful বুলি ক'লে অলপ মানে কি হৈছে খুব চিন্তিত মানে ঠিক আছে অলপ চিন্তা কৰিব পৰা thoughtful nature থকা ঠিক আছে that is thoughtful yep so C is the right answer again আমি synonym কম wordটো হ'ল malign malign wordটোৰ কি ক'ব লাগে synonym ক'ব লাগে options আমাৰ কি কি আছে nihilistic insurgent baleful and radical এইকেইটা ভিতৰত আমি ক'ব লাগে malign alright এই wordটোৰ কি ক'ব লাগে আমি সমাৰ্থক শব্দ ক'ব লাগে come on উত্তৰটো দিবলৈ আমি চাওঁচোন malign বুলি ক'লে কি হ'ব আমাৰ malign বুলি ক'লে আমি য'ত আমি কি কৈছো কাৰোবাৰ বিষয়ে অলপ মানে বেয়াকে কৈছো alright speaking what malign বুলি ক'লে আমাৰ malign nature এটা আছে speaking ill of what somebody or someone alright কাৰোবাৰ বিষয়ে অলপ বেয়াকে কৈছো মানে ঠিক আছে অলপ বেয়া অলপ কটু সমালোচনা কৰিছো that is malign alright গতিকে আমাক কি ক'ব লাগে synonym nihilistic insurgent baleful radical alright কোনটো হ'ব পাৰে বাৰু options out of this 4 nihilistic বুলি ক'লে কি বুজাছে এইটো এটা হল it refers to the philosophy যেটো কি কৈছে গুটে ৰিজেক্ট কৰিছে যে all meaning and values in life জীৱনৰ গুটে অৰ্থ গুটে meaning এফৰা আমি ৰিজেক্ট কৰিছো that is nihilistic বুজাছে so এটো কি নহয় ইয়াৰ applicable হোৱা নাই insurgent radically যেটো হৈছে ঠিক আছে as a whole the change that হৈছে ঠিক আছে that is radical change বুলি ক'লে কি হৈছে advocating extreme or fundamental যেটো আমাৰ change হৈছে that is radical so এটো আমাৰ কি হয় applicable নহয় ঠিক আছে yes it is baleful option C baleful বুলি ক'লে কি হৈছে malign or baleful synonym ক'ব লাগে right so একেটা বুজাছে য'ত আমাৰ কি হৈছে হে ill বা হে বেয়া নেচাৰটো কথা বুজাছে য'ত আমি কি কৰিছো দুইটা আমাৰ কি কৈছে harmful কিবা এটা আমি কি কৈছো আমি মানে ভাবিছো ঠিক আছে that is same alright same অৰ্থ বুজাছে malign বুলি কোৱা লগে লগে option C baleful to ঠিক আছে it is not insurgent ঠিক আছে কোনোবা কৈছে ধীৰাজ insurgent কৈ আছে insurgent বুলি ক'লে কি হৈছে হেজন পাৰ্সনৰ ৰেফাৰ কৰা হৈছে যিজনে revolt alright কিবা revolt against কোনোবা এটা established authority বা party ওপৰত কিবা এটা revolt declare কৰিছো বা কৰিছো এনেকুৱা ধৰণৰ অৰ্থ বুজাব insurgent ঠিক আছে that is not the right answer okay option C is the right answer in fact কি হ'ব synonym কি হ'ব malign বুলি ক'লে baleful মনৰ ৰব কথাটো yes মনৰ ৰব কথাটো malign baleful okay it's okay কোনো কথা নাই yes কৈছা ভুল হৈছে বুলি কোনো কথা নাই আমি just what আমি শিকিছো মাত্ৰ right together we are learning we are having fun in one way we can say contented opposite word ক'ব লাগে word to হ'ল contented বুলি ক'লে আমি বুজি পাছ না বাৰু contented যেটো কি হৈছে অলপ নিজকে মানে happy কৰি ৰখা ঠিক আছে content ঠিক আছে contented options আছে কি কি আমাৰ thankful pleased comfortable or dissatisfied option D এটো হল আমাৰ dissatisfied আমি ক'ব লাগিব opposite word বা antonym ক'ব লাগে কোনটো হ'ব তেলে contented যেটো আমি নিজকে কি কৈছো কিবা এটা পৰীক্ষাৰ ভিতৰত নিজকে সুখী কৰি ৰাখিছো and dissatisfied বুলি ক'লে obviously আমাৰ কি হৈছে যত আমি সুখী নহয় correct শুদ্ধ উত্তৰ দিছা শুদ্ধ উত্তৰ option B D my mistake option D is the right answer yes
thankful যত আমি কৃতজ্ঞ হৈছো please যত আমি সুখী হৈছো comfortable যত আমি আৰাম পাইছো আৰামদায়ক বুজাছে so d is the right answer অনামিকা শুদ্ধ উত্তৰ দিছে পুষ্প ধীৰাজ সকলে শুদ্ধ উত্তৰ দিছে very good up next আমি চাম এটা কি আছে আমাৰ next কম আমি synonym wordটো হল opaque opaque wordটো আমি বহুতে কৈ থাকো yes কৈ থাকো correct opaque wordটো আমি ক'ব লাগে transparent brilliant unclear and lustrous কোনটো হ'ব পাৰে ইয়াৰ অৰ্থ yes antonym আমি কম synonym কম in fact opaque শব্দটোৰ yes কি কলা ভাৰত দেৰি হৈছে বুলি চোক কোনো কথা নাই in fact আমি আজি ক্লাছটো আমি বেলেগ এটা বাৰ লৈছো ঠিক আছে আমাৰ ক্লাছটো বেলেগ এটা দিনত আছিল if I'm not wrong right it's okay এতিয়া পৰা আমি এতিয়া হ'ব আৰু on Monday ঠিক আছে opaque wordটো আমি ক'ব লাগে transparent synonym ক'ব লাগে transparent brilliant unclear and lustrous কোনটো হ'ব lustrous very bright in color that is lustrous ঠিক আছে brilliant বহুত ধুনিয়া transparent স্বচ্ছ নিকা একদম স্বচ্ছ বুজাছে ঠিক আছে that is transparent opaque এনেকুৱা এটা substance এনেকুৱা এটা বুজাছে যদি কি হৈছে বস্তুটো পাৰ হৈ যাব নোৱাৰে ঠিক আছে ক্লিয়াৰ স্পষ্ট নহয় that is opaque all right so কি হ'ব লাগিব তেতিয়ালে তা আমি বুজি পাইছো ধৰ অৰ্থত আমাৰ ওলাই আছে কাৰেক্ট অৰ্থত ওলাই আছে তেতিয়ালে opaque বুলি কোৱা লগে লগে কি হৈছে জিটো মাজতে আমি কি কৰিব না not able to see through চাব নোৱাৰো গতিকে কি হ'ব unclear আকৌ অপচন সি yes c is the right answer correct ভাৰতে কৈছা পুষ্পই কৈছা অপচন c is the right answer unclear opposite word কম এবা annex শব্দটো common word হয় এটো এটা ঠিক আছে annex কৰা ঠিক আছে যত আমি এটা কি হৈছে ওয়ার্ল্ডৰ কিবা জায়গাত যুদ্ধ হৈ আছে বা ইন ফ্যাক্ট এট প্ৰেজেন্ট ঠাই অলপ কমি গৈছে বাট কথাটো এনেকুৱাই হৈছে আগৰ সিস্টেম মানে annex কৰিব লাগে war কৰি জায়গাডোখৰ পাৰ্টিকুলাৰ জায়গাটো annex কৰিব লাগে নিজৰ টেৰিটৰিত ভৰাই ল'ব লাগে ঠিক আছে দ্যাট ইজ annex কৰা মানে ঠিক আছে গতিকে annex wordটো আমি অপোজিট word ক'ব লাগে subtract profuse protract or propose protract বুলি ক'লে আমাৰ কি বুজাছে যেটা আমাৰ বহুত দীঘলীয়া মানে ঠিক আছে prolong ঠিক আছে বহুত দীঘলীয়া বুজাছে protracted interview বোলে বহুত দীঘলীয়া ইন্টাৰভিউ বুজাব এটা protract অলৰাইট propose কৰা আমি বুজি পাছো কিবা এটা প্ৰস্তাৱ দিয়া সো থাকিলে আমাৰ subtract and profuse কোন দুটা হ'ব পাৰে wordটো হল আমাৰ কি annex কৰা আমাৰ কোনো কিবা এটা এড কৰি লোৱা বা লগত মানে ইনক্লুড কৰি দিয়া that is annex কৰা অলৰাইট subtract and profuse ক'ব লাগে আমি অপোজিট wordটো হে ওকে ধীৰাজে কি ক'লে অপচন এ কি কৈছে আমাৰ subtract কৰিছো আমি annex কৰা বুলি ক'লে এড কৰি দিয়া বুজাছে yes আৰু subtract বুলি ক'লে কি হৈছে something যেটো আমি reduce কৰিছো বা ডিডাক্ট কৰিছো অপচন এ is the right answer ঠিক আছে annex subtract only অপচন এ yes অনামিকা correct answer profuse বুলি কোৱা লগে কি হৈছে কিবা এটা বস্তু আমি প্ৰডিউস কৰিছো in great quantity হেতু বুজাব profuse বুলি ক'লে obviously এটো কি হয় নাই একিটা ইয়াৰ লগত applicable নহয় right a is the right answer yes up next synonym কম word to হল remedy word to আমি again খুব কৈ থকা শব্দ remedy home remedy বহুত কিছুমান আজিকালি বেমাৰৰ কথা অকল remedy হলে ঠিক right facebook youtube ত ক'বলৈ গলে so option আমি পালো parochial tablet plagiarism and panacea কোনটো হ'ব পাৰে বাৰু option out of this four word to হল remedy okay very fast it seems Bharat good answer okay আৰু কোনবা উত্তৰ দিব বিচাৰিম word to হল remedy ক'ব লাগে আমি ইয়াৰ সমাৰ্থক শব্দ yes Pritam I can see your answer any more guesses here আৰু কোনবা ক'ব বিচাৰিম আমি উত্তৰ tablet to বুজা না remedy বুলি ক'লে আমাৰ কি হৈছে প্ৰতিকাৰ বুজাছে ঠিক আছে so it is not tablet পুষ্প ঠিক আছে plagiarism বুলি ক'লে again parochial আছে আমাৰ ঠিক আছে আমি ভাবছোন কথাটো কোনটো হ'ব পাৰে yes আমাৰ কি আছে parochial বুলি ক'লে কি আছে আমাৰ narrow mindedness ঠিক আছে narrow mindedness বুজাছে parochial বুলি ক'লে লগে plagiarism বুলি ক'লে কি হৈছে যে কাৰোবাৰ এক বা কাৰোবাৰ কাম এটা কি কৈছো লৈ পেলাই মানে কি কৈছো আমি অলপ নিজাববি একেবাৰে নিজে কৰিছো বুলি এনেকুৱা ধৰণৰ কৈছো illegally কৈছো that is plagiarism all right so this cannot be the answer it is panacea কোনবা উত্তৰ দি আছে option D remedy it is panacea all right D is the right answer okay ঠিক আছে কোনে কৈছিলা অপচন ডি কৈ আছে আমি বহুতে যি ক'লে ডি কৈছা শুদ্ধ উত্তৰ remedy বুলি ক'লে প্ৰতিকাৰ সো panacea বুলি ক'লে একেটা বুজাছে মানে প্ৰতিকাৰে বুজাছে ঠিক আছে yes Jasmine correct answer yes okay তাৰ পিছত চাও আমি এটা কি আছে নো
Yes, synonym কম আমি again word to slander. Slander word to আমি কি ক'ব লাগে synonym বা সমাৰ্থক শব্দ ক'ব লাগে অপশনস আমাৰ কি কি আছে lively energetic defame আৰু frail এইকেইটা word আছে ঠিক আছে slander হল আমাৰ word to come on আমি দিবলৈ চাওঁচোন উত্তৰটো slander বুলি ক'লে তাহলে কি বুজাব lively বুজাব নেকি energetic slander ধৰিব পাৰিছ না আমি word to যত আমাৰ কি আছে এনেকুৱা এটা লোক বুজাছে যত আমি কি হছো আমি কি হছো যে thin হছো বা delicate ঠিক আছে that is slander alright so lively energetic defame আৰু frail এইকেইটা হল আমাৰ কি অপশনস আছে yes ধীৰাজ কি কৈছে অপশন বি ওকে চাই লোৱা কথাটো আমাৰ কি হৈছে আমি ক'ব লাগিব সিনোনিম ঠিক আছে সো থিন আৰু ডেলিগেট গতিকে কি ফ্ৰেইল বুজি কোৱাৰ লগে লগে একেটা কথা বুজাছে কি উইকনেস বুজাছে গতিকে কি হ'ব ইয়েস অপশন ডি ইজ দা ৰাইট আনসাৰ ডিফেম কৰা বুজোৱা নাই এনাৰ্জেটিক বা লাইফলি বুজোৱা নাই স্ল্যান্ডাৰ ফ্ৰেইল ইজ দা কারেক্ট আনসার ঠিক আছে অপশন ডি ইজ দা রাইট আনসার yes Bharat it is correct answer D next আমি opposite word কম word to হল elucidate বুলি কওঁ যে আমি ঠিক আছে so obfuscate delete magnify outdate এইকেইটা হল আমাৰ কি অপশন word to হল আমাৰ elucidate বুলি ক'লে আমাৰ কি বুজায় বাৰু yes elucidate কৰা বুলি যে কওঁ অকনমান মানে সম্প্ৰসাৰণ কৰি লিখা অলপ বহলা লিখা so elucidate word to আমি কি ক'ব লাগিব আমি কি ক'ব লাগে অপজিট word ক'ব লাগে word আছে আমাৰ কি obfuscate delete magnify কৰা যেটো অতি ধুনিয়া কৰি মানে খুব সুন্দৰকৈ সজাই কৰি লিখা magnify কৰা outdate বুলি ক'লে যেটো আউপুৰণি বুজাছে ঠিক আছে so obviously this cannot be the answer we have 1 and 2 yes কোনটো হ'ব পাৰে বাৰু elucidate ক'লো না কথাটো যেটো আমি কি কৈছো কিবা এটা ক্লিয়াৰ বা এক্সপ্লেইন কৰি কৈছো ঠিক আছে delete বুলি ক'লে কি আছে delete বুলি ক'লে এক্সপ্লেইন বা এনলাৰ্জ কৰি দিয়া কিবা এটা কি কৰিছো আমি এক্সপ্লেইন কৰি দিছো ঠিক আছে এক্সপ্লেইন কৰিছো বা এনলাৰ্জ কৰা বুজাছে কি ডিলিট কৰা মানে ঠিক আছে yes it is obfuscate মানে হল কি elucidate বা obfuscate বুলি ক'লে কি হৈছে কিবা এটা এক্সপ্লেইন কৰা বহলাই কৰা এটা বুজাছে ঠিক আছে অপশন এ ইজ দা ৰাইট আনসাৰ কোনবাই কৈছে অপশন এ বুলি yes a is the right answer okay শুদ্ধ উত্তৰ দিছে up next synonym কম আমি word to হল renounce কৰা যে কয় he renounced his particular thing suppose so renounce বুলি ক'লে কি বুজাব তেলে অপশন আছে আমাৰ কি embrace ignore overlook বা abjure word to আমাৰ হল কি কৰিব লাগে আমি কি synonym বা সমাৰ্থক শব্দ ক'ব লাগে renounce yes ভাৰত চাই লোৱা কথাটো renounce কৰা বুলি ক'লে কিবা এটা মানে আমি পৰিত্যক্ত কৰি দিয়া ঠিক আছে এৰি দিয়া ত্যাগ কৰা that is renounce গতিকে কি হ'ব embrace কৰা মানে কিবা এটা লৈ লোৱা আকোৱালি লোৱা বুজাছে ignore কৰা মানে অৱজ্ঞা কৰি দিছো আওকাণ কৰিছো overlook কৰা যেটো আমি কি কৈছো দেখিও নেদেখা না কৈছে that is কি হ'ব overlook yes that is কোনবাই কৈছে প্ৰিতমে কৈছে abjure is the right answer option D renounce কৰা ঠিক আছে to give up alright এই দিছো so abjure it's similar meaning বুজাছে দুইটা কি বুজাছে দুইটা কি বুজাছে কিবা ফৰ্মালি আমি কি কৈছো ৰিজেক্ট কৰি দিয়া বুজাছে ঠিক আছে D is the right answer 27 ৰ again আমি অপজিট কম word to হল ridiculous অলপ আগৰ আমি কৈছিলো কথা right ridiculous word to আমি কি ক'ব লাগে আমাৰ এতিয়া এবাৰ ক'ব লাগে আমি অপজিট word incredible unbelievable noteworthy or reasonable কোনটো হ'ব পাৰে বাৰু yes how ridiculous this is আমি অকমান আগত কিছুমান কৈছিলো right ক্লাছতে কৈছো আজি so ridiculous word to আমি কি ক'ব লাগিব অপজিট বা antonym word ক'ব লাগে come on yes কি ক'লা অপশন এ incredible okay অবিশ্বাস্য মানে বহুত ধুনিয়া this is incredible বহুত ধুনিয়া হোৱা ঠিক আছে চমৎকাৰী হৈছে incredible ridiculous যেটো আমি কি হৈছে অৰ্থহীন মানে মূল্যহীন ঠিক আছে হাস্য হাঁহি উঠা ধৰণৰ ridiculous গতিকে এটা antonym হে ক'ব লাগে যত আমাৰ কি হৈছে অৰ্থহীন so কি হ'ব yes কোনবা উত্তৰ দি আছে পোষ্ট পয় কৈ আছে reasonable কৈছো যত আমাৰ যুক্তিসংগত গতিকে ridiculous obviously আমাৰ কি হ'ব antonym is option D reasonable only noteworthy মানে লেখত ল'ব লগা unbelievable বিশ্বাসে কৰিব নোৱাৰো incredible I told you right something not credible so বিশ্বাসে কৰিব নোৱাৰা ধৰণৰ ইমান সুন্দৰ হৈছে ঠিক আছে okay here comes the final question of the day আজি ক্লাছৰ শেষৰটো প্ৰশ্ন accentic word to আমি কি কম synonym ক'ব লাগে অপশনস আছে আমাৰ কি queer excellent common and charming yes উত্তৰটো দিবলৈ চাও accentic word to আমি শুনিছো নাই বাৰু নিশ্চয় শুনিছো যেটো আমাৰ কি হৈছে accentic বুলি ক'লে কি হৈছে something অকনমান
আনইউজুৱেল মানে ঠিক আছে অলপ কিবা এটা ধৰণৰ আনতকৈ অলপ বেলেগ ধৰণৰ এক্সেন্ট্ৰিক লুক বোলে এই পাৰ্টিকুলাৰ পাৰ্চনজনৰ এটা বৰ এক্সেন্ট্ৰিক লুক এটা আছে বোলে এনেকুৱাহে হয় বোলে মানুহজন বোলে আনে এনেকে যায় এজনে এনেকে যায় ঠিক আছে এক্সেন্ট্ৰিক চ' ইয়াৰ চিননিম ক'ব লাগে অপশ্যন আছে কুইৰ এক্সেলেণ্ট কমন এণ্ড চাৰ্মিং য়েছ প্ৰিয়দৰ্শিনী কোনটো অপশ্যনৰ এক কৈছা ইয়াৰ কৈছা নেকি অ'কে এক্সেন্ট্ৰিক ইজ দ্য ৱৰ্ড অলৰাইট এক্সেন্ট্ৰিক বুলি ক'লে গ'লে মই কৈছোঁ চামথিং ষ্ট্ৰেঞ্জ আনইউজুৱেল ৰাইট যিটো আচৰিত ধৰণৰ বা আনইউজুৱেল ৱৰ্ড সেইটোৱে বুজাব আই মিন ৱে ডেট ইজ এক্সেন্ট্ৰিক য়েছ চ' আমি এক্সেলেণ্ট বুলি ক'লে বহুত ভাল বুজাইছে ৰাইট চাৰ্মিং আকৰ্ষণীয় কমন যিটো আমাৰ সচৰাচৰ হৈ থকা য়েছ কুইৰ বুলি কোৱাৰ লগে লগে এগেইন চামথিং কি বুজাব আনইউজুৱেল নহয় জানো আনইউজুৱেল ঠিক আছে অকণমান ৱেird টাইপৰ বস্তু এটা বুজাইছে ঠিক আছে অলপ চামথিং হুইচ ইজ ৱেird হুইচ ইজ হোৱাট হুইচ ইজ ভেৰি হোৱাট ষ্ট্ৰেঞ্জ নহয় জানো এইটো বুজাইছে কিটোৱে এক্সেন্ট্ৰিক বা কুইৰ ৱৰ্ডটোৱে কাৰেক্ট অ'কে য়েছ চ' এক্সপিৰিয়েঞ্চ ইমানেই আছিলে আজি ক্লাছটো ঠিক আছে আমি আজি ক্লাছটোত মুঠতে আমি চিননিম আৰু এণ্টনিম মিলাই কম্বাইন কৰি এনেকৈ আজি অলপ ক্লাছটো লৈ আহিছিলোঁ কেনে পালে কথাখিনি অকণমান কমেণ্ট কৰি জনাব পাৰে ঠিক আছে ক্লাছটোত এণ্ড কি ক'লা ভুলে চেষ্টা কৰিছোঁ বুলি কৈছে ডেট ইজ ভেৰি গুড যে ভুলে শুদ্ধ যত্ন কৰিছোঁ যত্নটো আমাৰ মেইন ঠিক আছে দিছ ইজ নট এন অৰ্ডিয়েল হিয়াৰ আমি কিবা এটা বেলেগ কিবা এটা কৰা নাই একদম পৰীক্ষা বোলে ভুল হ'লে নিগেটিভত গৈছোঁ এনেকুৱাটো কথা নাই আমি কি কৰিছোঁ টুগেডাৰ লাইক আই ছেড আৰ্লিয়াৰ আমি টুগেডাৰ আমি কি কৰিছোঁ শিকিছোঁ টুগেডাৰ আমি কিবা এটা জানিবৰ কাৰণে যত্ন কৰিছোঁ ৰাইট এটা এক প্ৰকাৰ কি বুলি ক'ব লাগিব এটা ফ্ৰেণ্ডলি হেৰিয়ত ৰাইট য'ত আমি কি কৰিছোঁ কোনো কথা নাই আমাৰ ভুল হোৱাটো স্বাভাৱিক আমি ভুলৰ পৰা শিকোঁ মাত্ৰ আমি এইটোৱে আমি চাব লাগে যে আমি কিছুমান অনাৱশ্যক কিছুমান কথা নকওঁ যিদি হেৰি নকৰোঁ আমি একদম ফ'কাছ কৰিম আৰু আজি ক্লাছটো চবেই সেইটোৱে কৰিছে একদম টু দি পইণ্টত আছোঁ আমি প্ৰত্যেকেই প্ৰশ্ন সুধিছোঁ উত্তৰ দিছা ডেটছ ইট ভুল শুদ্ধ হোৱাটো এইটো বেলেগ কথা কাৰেক্ট য়েছ চ' ডেটছ মিন আমাৰ নেক্সট ক্লাছ একেটা টাইমতে হ'ব ইনফেক্ট আমাৰ ৰেগুলাৰ ক্লাছ ইভাগে হৈ আছে আমাৰ সকলো ছাবজেক্টৰ ADRE কাৰণে ইফ ইউ আৰ ইণ্টাৰেষ্টেড ইউ কেন অভিয়াছলি জইন আছ অ'কে চ' অন ডেট নোট আজি ক্লাছটো ইমানতে সামৰোঁ নেক্সট ক্লাছত পুনৰ লগ পাম আকৌ এইখিনি MCQ এনেকৈ ছেট লৈ আহিম কম্বাইন কৰি ঠিক আছে য়েছ নেক্সট আমাৰ একে টাইমেই হ'ব ইট উইল বি অন মানডে ঠিক আছে গতিকে প্ৰিয়দৰ্শিনী কি ক'লে যে ভুল হ'লেও আই হোপ চবৰে ভাল হওক ডেট ইজ দ্য পইণ্ট য়েছ কাৰেক্ট চবৰে ভাল হওক চবেই ইম্প্ৰুভ হ'ম ৰাইট আমি সেইটো যত্ন কৰিম অ'কে চ' অন ডেট নোট আজিলৈ আহোঁ তেতিয়াহ'লে পুনৰ লগ পাম নেক্সট উইকত ঠিক আছে টিল দেন থাকিব ভালদৰে নমস্কাৰ